অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰু বিপ্লৱী কণ্ঠ বিপিন চাৰাং ককাইদেউ আমাৰ মাজত আহি উপস্থিত হৈছে। তেখেতক আমি আগবঢ়াই আনিবলৈ ৰাতুল জিশু অৰুণদাৰ ককাইদেউক আমি অনুৰোধ জনাইছোঁ, আৰু লগতে বৌ আহিছে একদম জোৰাকৈ, ভাল লাগিছে আৰু অনুষ্ঠানটোত আহি উপস্থিত হোৱাৰ কাৰণে। প্ৰথমৰে হাতজাৰি হ'ব লাগে, হাততালি এবাৰ হ'ব লাগে একদম। আৰু এইখিনিতে বিপিন চাৰাং ককাইদেউ এটা অনুষ্ঠান আছে, বেছি দেৰি নকৰোঁ, আমি মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ অনুৰোধ জনাইছোঁ ধীৰাজ কাশ্যপক। আৰু তাৰ কাষতে আছে আমাৰ বৌ আহি উপস্থিত, বৌক আমি পল্লৱী মন্দিক আমি মৰম আৰু সন্মান যাচিবলৈ অনুৰোধ জনাইছোঁ। আৰু আৰু কাষতে আছে নীলাক্ষী ব্লগছকো মৰম আৰু সন্মান যাচিব মানস ৰঞ্জন, আৰু ৰিম্পী মাইনা ফুকন মৰম যাচিব পল্লৱী বৰা। আচলতে মহিলাসকলে ইউটিউব কৰি নিজৰ মানে এই ঘৰত মানে ভাত শাক ৰন্ধাৰ বাহিৰতে তেখেতলোকে যে এনেকুৱা এটা পদক্ষেপ লৈ যে আগবাঢ়ি গৈছে, এফালে ছিলভাৰ বুটাম পাইছে, বুটাম নে বুটামল পাহৰি থাকিলোঁ, ভুল হৈ গৈছে। এইখিনিতে ক'ব বিচাৰোঁ যে আমাৰ ৰিম্পী ফুকন তেওঁ বৰ্তমান কি বুলি কয়, ছিলভাৰ প্লে বুটাম পাবলৈ সক্ষম হৈছে, এতিয়া আহি গ'ল। তাৰপিছতে আৰু এফালে অসম জীয়ৰী আছিলে ন, আছিলে, আৰু এইফালে আপোনাৰ আইমণি দিহিঙা মৰম আৰু সন্মান যাচিব ধীৰাজ কাশ্যপ, আৰু অসম জীয়ৰীক মৰম আৰু সন্মান যাচিব মানস ৰঞ্জন। আইমণি দিহিঙা মৰম আৰু সন্মান যাচিব, আৰু এইখিনিতে আমি বাইদেউসকলৰ পৰা আমি মনৰ অনুভৱটো ল'ম। বিপিন চাৰাং ককাইদেউৰ হাতত সময় কম বুলি মোক ফোনযোগে জনাইছিলে, আপোনালোকক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। পুনৰবাৰ আমি মঞ্চলৈ নিমন্ত্ৰণ জনাম, আপোনালোকে আসন গ্ৰহণ কৰক, পুনৰবাৰ মাতিম, বেয়া নাপাব আপোনালোকে। আৰু এতিয়া আমি মাইক্ৰফোনটো আমি ৰাতুল জিশু অৰুণদা ককাইদেউক মাইক্ৰফোনটো আমি বিপিন চাৰাং ককাইদেউলৈ আগবঢ়াই দিবলৈ অনুৰোধ জনাইছোঁ। এয়া আমাৰ কুসুম কৈলাশ দা, অসমৰ জনপ্ৰিয় গায়ক। থেংক ইউ। আপোনাৰ বহুত ডাঙৰ মই বন্ধু হয়, চাওঁ আপোনাৰ প্ৰগ্ৰেমবোৰ, বৰ ভাল লাগে। থেংক ইউ। আৰু আপোনাৰ কিবা ইউটিউব চেনেল আছে? ৰীতা দাস অসম জীয়ৰী। আচ্ছা, ৰীতা দাস অসম জীয়ৰী, এই চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আজি আচলতে আমি ব্লুজুম একজটিকাত আহি উপস্থিত হৈছোঁ। আমাৰ ৰাতুল জিশু আৰু আমাৰ জীৱনৰ ৰং, এই দুইটা ইউটিউব চেনেল আৰু জীৱনৰ ৰং ইউটিউব পেজ, এই দুজন ভাইটিয়ে আজি আয়োজন কৰিছিলে আজিৰ অনুষ্ঠানটো, ইউটিউবাৰ মিট। আৰু ইয়াত আচলতে আমি সকলো গোট খাইছোঁ, আমাকো মাতিছিলে তেখেতলোকে, আৰু খুব এটা সুন্দৰ পৰিৱেশ ইতিমধ্যে। আৰু মোৰ গানবিলাকত নাচ বাগ কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু দুইটা চেনেলকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু আহিবলগীয়া দিনত মাজে সময়ে আমাক লগ পাই থাকিব। ধন্যবাদ কুসুম দাক এইকণ সময় দিয়াৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। ঠিক আছে, ধন্যবাদ। তাৰ আগতে আমাৰ মই কিন্তু অকণমান আগতে আহি গ'লোঁ, ইয়াত নতুনকৈ যিবিলাক আহিছে তেওঁলোকক কৈছোঁ, মানে মই অকণমান আগতে ইয়াতে কথা চথা কৈ গ'লোঁ, গতিকে এতিয়া কথা নকওঁ, গানে গাম, সকলোৱে সহযোগ কৰিব। দহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়। দহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়। ভাৰতৰে পূৰ্ব দিশত সোণালী অসম, গৌৰৱে চিঞৰো মই জয় আয় অসম, জয় আয় অসম, জয় আয় অসম, জয় আয় অসম। ধন্যবাদ। পলাশ ভাই, পাঁচজনক আমি মঞ্চত বিচাৰিছোঁ একেলগে। হেলেন দুৱাৰা, ভাল লাগিলে। পলাশ ভাই,
জীবনৰ ৰং আৰু আছে আমাৰ ওচৰত ৰাতুল যিশু অল ৰাউণ্ডাৰ অসমৰ বিভিন্ন জনগোষ্ঠীয়ে অসমীয়া জাতিটো একত্ৰিত হৈছে গতিকে ইয়াত যিসকল আছে মই অনুৰোধ জনাম চুতীয়া শব্দটো এটা আমাৰ উপাধি হয় বা আমাৰ সেই উপাধিটোক লৈ যিসকলে বেয়াকৈ ব্যৱহাৰ কৰে সেইটো ভয়ত তুমি যিটো নামটো সলাই দিছা সেইটো তুমি প্ৰত্যুত্তম সেইটো তুমি প্ৰেৰণা বুলি লৈ মই ক'ম মানে তুমি আগবাঢ়ি যাবা মানে এতিয়া মই কিন্তু গৌৰৱে কওঁ মই এজন চুতীয়া সম্প্ৰদায়ৰ ল'ৰা তাৰপিছত মই গৌৰৱে চিঞৰি কওঁ মই এজন অসমীয়া গতিকে মই সেইটো কিন্তু তোমাক অনুৰোধ জনাইছোঁ যিটো ভিডিঅ'জ মেকিং গতিকে মোৰ তৃতীয় কথাটো হ'ব মোৰ কাৰণে খুব গুৰুত্বপূৰ্ণ কাৰণ মই এটা ভিডিঅ' বনাই আছোঁ আৰু সেই ভিডিঅ'টোৰে এইটো এটা অংশ হ'ব প্ৰথম কথা প্ৰণৱ যিটো জীৱনৰ ৰং আৰু শেষত এটাই ধন্যবাদ থাকিল জীৱন ৰং আৰু ৰাতুল যোশী ৰাতুল যোশী অল ৰাউণ্ডাৰ আমাৰ নতুন ইউটিউবাৰসকলক এনেকুৱা এটা সুবিধা দিয়াৰ বাবে আমি নিজৰ মনৰ ভাৱ প্ৰকাশ কৰি ক'ব পৰাকৈ এটা সুবিধা দিয়াৰ বাবে আৰু কিনো কম মোৰো এটি কণমানি থকাৰ বাবে মই ভিডিঅ'বোৰ ডেইলি আপলোড কৰিব নোৱাৰোঁ তাৰে মাজত ঘৰৰ পৰা ওলাই সোমাই যেতিয়া যাওঁ তেতিয়া মই ভিডিঅ' কেইটামান বুটলি আনি সকলো অসমৰ ৰাইজক মই দেখাবলৈ বিচাৰোঁ সেয়েহে মই ভিডিঅ'বোৰ আপলোড কৰি থাকোঁ আশা কৰোঁ সকলো ইউটিউবাৰে যেন আমাক সকলোকে মৰম চেনেহ আৰু সাদৰেৰে আদৰি লয় ধন্যবাদ